শিশু বলৎকারীক ফাঁসিৰ হুকুম ধুবুৰীৰ সত্ৰ আদালতৰ শুকুৰবাৰে বিলাসীপাৰা অতিৰিক্ত সত্ৰ ন্যায়াধীশ আদালতে প্ৰদান কৰে এই ঐতিহাসিক ৰায়। এটি 7 বছৰীয়া কন্যা শিশুক বলৎকাৰ কৰি হত্যা কৰা অভিযুক্তক ফাঁসিৰ হুকুম দিলে জিলা সত্ৰ ন্যায়াধীশে। 2018 চনৰ 29 এপ্ৰিলৰ দিনা বিলাসীপাৰাৰ পুৰণি লাওপাৰাত সংঘটিত হৈছিল এই জঘন্য কাণ্ড। গৌৰীশংকৰ নাথ ওৰফে বাংকা নামৰ পাষণ্ডটিয়ে শিশুটিক বলৎকাৰ কৰি হত্যা কৰিছিল। ঘটনাৰ পিছদিনা শিশুটিৰ ঘৰৰ সমীপত উদ্ধাৰ হৈছিল মৃতদেহটো। সত্ৰ ন্যায়াধীশ শৰ্মিলা ভূঞাৰ বিচাৰপীঠে ফাঁচীৰ ৰায়দান দিয়াৰ লগতে 50,000 টকাৰ জৰিমনা বিহে গৌৰীশংকৰক। ন্যায়াধীশগৰাকীয়ে চিকিৎসককে ধৰি ফৰেন্সিক আৰু 17 গৰাকী লোকৰ সাক্ষ্য গ্ৰহণ কৰি এই ঐতিহাসিক ৰায় প্ৰদান কৰে। বিলাসীপাৰা মহকুমাৰ অতিৰিক্ত সত্ৰ ন্যায়াধীশ আদালতৰ এইটোৱে হৈছে প্ৰথম ফাঁচীৰ ৰায়দান। আসামী গৌরীশঙ্কর নাথক 302 মৃত্যুদণ্ড দিছে। 376 এ বি রেস্ট অফ লাইফ ন্যাচারাল লাইফ লাইফ লৈকে ওর কনভিকশন হয়েছে। রেপ উইথ মার্ডার ইমান দিন আগত হয়েছিল, এইটো যাবার 29 এপ্রিল 2018।